আসসালামু আলাইকুম। মই আৰু এটা ভিডিও লৈ আহিছোঁ। এতিয়া বাজে 11টা, চাদৰ ওপৰত আহিছোঁ অমিতা গছৰ পৰা। অমিতা পাৰিব? এই মোৰ লগত তাৰানা আহিছে, অমিতা পাৰিব? অঁ, এই ডাঙৰটো ডাঙৰটো পাৰি দে, এইটো চাইডত পেলাবি। এই টিঙৰ ওপৰত পৰিব। এ এতিয়া কোনে পাৰি দিব টিঙৰ ওপৰৰ পৰা? ডাঙৰটো পাৰি দে। অঁ, এইটো পাৰ পাৰ। অঁ, হৈ গৈছে। এই আৰু এটা, এইটো এইটো পাৰ। অঁ, ফাটি গৈছে। বল বল। অমিতা টিঙৰ ওপৰত পৰি আছে, তাৰ পৰা আকৌ পাৰিব লাগিব। এতিয়া অমিতা কাটি লৈছোঁ। এনেকৈ অমিতাৰে এটা ভাজি বনাব লৈছোঁ আজি। আৰু ইয়াতে লৈছোঁ লোকেল মুৰ্গী। লোকেল মুৰ্গীৰে অলপ পোলাও বনাব লৈছোঁ। এতিয়া জহা চাউল মই ধুই ৰাখিছোঁ। এওঁ মানে কৈ আছিলে লোকেল মুৰ্গীৰে পোলাও খাব, পোলাও খাব মন গৈছে। অলপ মুৰ্গী মাংস আছিলে ফ্ৰিজত ৰখা, সেইখিনি যদি আজি বনাই দিম। অলপ কান্দিব দিছোঁ তাইক, কান্দি থাক আৰু পিঁয়াজ কাটি থাক। কেৰাহী গৰম হৈ গৈছে, ৰিফাইন তেল দি দিছোঁ। গৰম হৈ গৈছে, অলপ পাঁচফোৰণ দি দিলোঁ। পিঁয়াজ এটা দি দিছোঁ, কেঁচা জলকীয়া অলপ দি দিছোঁ, টেষ্টমতে নিমখ দি দিলোঁ, জিৰাৰ গুড়ি অলপ দি দিলোঁ। কাটি ৰখা অমিতাখিনি দি দিম এতিয়া। লৰাই দিছোঁ, এতিয়া ঢাকনি দি দিম। মাংসখিনি গ্ৰেভি হৈ গৈছে, চাউলখিনি দি দিম এতিয়া। চাউলখিনিও মাংসৰ লগত মছলাৰ লগত মিক্স হৈ গৈছে, পানী এতিয়া দি দিম। ভাজিটো অলপ লৰাই দিম, ভাজিত অলপ বেকিং চ'ডা দি দিছোঁ। ঢাকনি দি দিম। অমিতাৰ ভাজিটো হৈ গ'ল, গেছটো অফ কৰি দিম। এনেকৈ আপোনালোকক ট্ৰাই কৰিব, বহুত ধুনীয়া হয়, খাবলৈ বহুত টেষ্টি।
আজি দুপৰীয়া ৰান্দা বাৰা মোৰ ৰেডি এই চাব পাৰিছে পোলাওখিনি বহুত ধুনীয়া হৈছে ৰান্দা বাৰা কৰি খাই বৈ এতিয়া অলপ বহি আছোঁ ৰেষ্ট লোৱাও হ'ব অলপ আড্ডা মাৰাও হ'ব দুপৰীয়া লাঞ্চৰ পিছত অলপ আইচক্ৰীম খালোঁ আমি আমি আইচক্ৰীমৰ মজা লৈ আছোঁ আৰু টিভি চাই আছোঁ তাৰণা আৰু মই আজি এটা মজাৰ বস্তু খাবলৈ লৈছোঁ চাব পাৰিছে অমিতা আৰু এতে আছে তেতেলি বহুত দিনৰ পৰা খাম খাম বুলি ভাবি আছিলোঁ আজি গছৰ পৰা পাৰিলোঁ অমিতাৰ চাটনি ৰেডি খাই আছোঁ আৰু আমি অলপ ওলাই আহিছোঁ আলবিনক টিউশ্যনৰ পৰা নিব আহিলোঁ আলবিনক লৈ আহিলোঁ আজি ভিডিঅ'টো দুপৰীয়াৰ পৰা সন্ধিয়ালৈকে দেখালোঁ মই আৰু দীঘলীয়া নকৰোঁ এতিয়াই শেষ কৰিব বিচাৰিছোঁ আশা কৰিছোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভালেই পাব আজিৰ ভিডিঅ'টো চাই কেনেকুৱা লাগে কমেণ্টত জনাব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব বাই বাই আসসালামু আলাইকুম।